আজি এইটো ভিডিওত মই আপোনালোকক দেখাম কেনেকৈ আপোনালোকে লং জাম্প ইম্প্ৰুভ কৰিব পাৰিব। আপোনালোকৰ বহুতো প্ৰবলেম কি হৈছে, লং জাম্পত আপোনালোকে ভালদৰে টেকঅফটো ল'ব নোৱাৰে বা আপোনালোকে বেছি ডিষ্টেঞ্চ কভাৰ কৰিব নোৱাৰে। সেই ডিষ্টেঞ্চ কভাৰ কৰিব নোৱাৰা মেইন প্ৰবলেমটো হৈছে আপোনালোকৰ এপ্ৰ'চ ৰাণটো আৰু লগতে আপোনালোকৰ ভৰিত জোৰ নথকা। ভৰিত যদি আপোনালোকৰ ভালদৰে মাংসপেশীবোৰত জোৰ নাথাকে তেতিয়া আপোনালোকে কি কৰিব নোৱাৰে, বেছিকৈ ডিষ্টেঞ্চ কভাৰ কৰিব নোৱাৰে। তাৰ কাৰণে আপোনালোকে কেইটামান এক্সাৰচাইজ কৰিব যিকেইটা আপোনালোকৰ কাৰণে বহুত হেল্পফুল হয়। এই এক্সাৰচাইজকেইটা আপোনালোকে সপ্তাহটোত দুদিন তিনিদিন কৰিব তেতিয়া আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। আপোনালোকে তাৰ কাৰণে আপোনালোকক কি লাগিব, ষ্টেপ লাগিব নহ'লে বক্স লাগিব। সেই বক্সত আপোনালোকে সেইবোৰ জাম্পিং কৰিলে আপোনালোকৰ কি হ'ব, এক্সপ্ল'ছিভ যিটো পাৱাৰ হয় সেইটো আপোনালোকৰ কি হ'ব, বাঢ়িব। আৰু তেতিয়া আপোনালোকে কি কৰিব পাৰিব, টেকঅফ বৰ্ডত আপোনালোকে বেছিকৈ আপোনালোকে জোৰ দি জঁপিয়াব পাৰিব আৰু আপোনালোকৰ কি হ'ব, তেতিয়া ফ্লাইটটো বেছি ভাল হ'ব। সেইকাৰণে আজি ভিডিঅ'টোত যিকেইটা এক্সাৰচাইজ দিছোঁ সেইকেইটা আপোনালোকে ভালদৰে কৰিব আৰু মোৰ চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব, তেতিয়া আপোনালোকে মোৰ ভিডিঅ'বোৰ টাইমমতে পাই থাকিব। আগতেও মই আপোনালোকক লেগ ৱৰ্কআউটৰ ভিডিঅ' দিছোঁ, সেইকেইটাও কৰিব, সেইকেইটাও আপোনালোকৰ কাৰণে ভাল হয়। আপোনালোকে যদি ৰানিং কৰি আছে বা জাম্পিঙৰ প্ৰেক্টিছ কৰি আছে তেনেহ'লে সেইকেইটা এক্সাৰচাইজ আপোনালোকৰ কাৰণে বহুত হেল্পফুল হয়। সেইকাৰণে আপোনালোকে আগত দিয়া ভিডিঅ', মই যিকেইটা কোৰ ৱৰ্কআউটৰ ভিডিঅ' দিছোঁ, লেগ ৱৰ্কআউটৰ ভিডিঅ' দিছোঁ, সেইকেইটা কৰিব, লগতে আজি যিটো ভিডিঅ' দিছোঁ সেইকেইটাও কৰিব। এইকেইটা আপোনালোকৰ কাৰণে বহুত হেল্পফুল হয়। ছ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'।
সো ভিডিওটোত আজি ইমানেই আছিলে। আপোনালোকৰ যদি ৰানিং আৰু লং জাম্প ৰিলেটেড কিবা প্ৰব্লেম পায় আপোনালোকে মোক কমেণ্ট বক্সত জনাব, মই আপোনালোকক বেষ্ট এডভাইচ দিবলৈ ট্ৰাই কৰিম। আৰু মই এতিয়া দি যোৱা যিমানকেইটা ৱৰ্কআউট ভিডিঅ' আছে সেইকেইটা ভালদৰে ফ'ল' কৰিব, সেইকেইটা আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। টিল দেন ষ্টে হেপী ষ্টে হেল্ডি।